এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকললৈ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। ইতিপূৰ্বে প্ৰায় শতাধিক শ্বহীদ পৰিয়ালে উভতাই দিছে চৰকাৰক চৰকাৰে প্ৰদান কৰা বঁটা, আৰু এইবাৰ বিশ্বনাথতো ওলাই আহিল প্ৰায় 40টাকৈ শ্বহীদ পৰিয়াল, আৰু উপায়ুক্তৰ কাৰ্যালয়ত তেওঁলোকে ঘূৰাই দিলে চৰকাৰে প্ৰদান কৰা শ্বহীদ বঁটা। সন্মানীয় জিলা উপায়ুক্ত মহোদয়ৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰীলৈকে এই বঁটা আমি প্ৰদান কৰিম। নাজানো তেওঁ হৃদয় কবে নে নকবে, নাজানো কেনেকৈ তেওঁ নিজে দিয়া বঁটা তেওঁ কেনেকৈ নিজে গ্ৰহণ কৰিব পাৰিছে সেইটো তেওঁ সেইকাৰণে যদি আমাৰ বিশ্বাসযোগ্য বিষয় নহয়, যিহেতুকে তেওঁ স্বদেশীক বিদেশীক স্বদেশী কৰিব বিচাৰিছে, গতিকে আমি তাত কোনো কাৰণে সন্মতি নহওঁ। অসমৰ কোনো সংগঠনে ইয়াক সন্মতি দিয়া নাই, কোনো জনসাধাৰণে সন্মতি দিয়া নাই, গতিকে আমিও ইয়াৰ লগতে সমভাগী হৈ আমি চৰকাৰে দিয়া বঁটাসমূহ আজি ঘূৰাই দিবৰ কাৰণে আমি প্ৰস্তুত হৈছোঁ। বিশ্বনাথৰ আছু কাৰ্যালয়ৰ পৰা বিশ্বনাথ চহৰৰ মাজেৰে সমদল কৰি আহি প্ৰায় 40টাকৈ শ্বহীদ পৰিয়ালে উপায়ুক্তৰ কাৰ্যালয়ত উপস্থিত হৈ ঘূৰাই দিলে উপায়ুক্তক শ্বহীদ বঁটা, আৰু তাৰপিছতেই প্ৰতিবাদ সাব্যস্ত কৰিলে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে। শ্বহীদৰ ত্যাগ কেতিয়া অথলে যাবলৈ দিয়া নহব, নহব, নহব।